মুখ্যমন্ত্রীর প্রতিশ্রুতি এটা আর বাস্তব ছবি আন এখন মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার মতে দুর্গাপূজার পূর্বে মেরামতি করা হব গুয়াহাটির প্রথম কিন্তু দুর্গাপূজা পার হওয়া আজি কেবাটাও দিন পিছতো মেরামতি নহল গুয়াহাটির বহু কেটা পথ মেরামতি নহওয়া পথর বাবে জমর যাতনা ভুগিবলগিয়া হয়েছে মহানগরীর বাসিন্দায় আনতে সরকারি বিভাগসমূহর মাজত সমন্বয়হীনতার বাবে আধরুয়া হয়ে থাকিল বহু পথর কাম আৰু এই মুহূৰ্তত মহানগৰীৰ এটা পথৰ পৰিবেশ আমাক দেখুৱাব চিন্তুমণি শইকীয়াই নিশ্চয়কৈ চাওক যে আমি দেখুৱাই আছোঁ যে গুৱাহাটীৰ যিসমূহ পথ আছিলে সেই পথবোৰৰ বৰ্তমান সময়ত অৱস্থা কেনেকুৱা মুখ্যমন্ত্ৰীয়ে যিধৰণে কৈছিলে যে পূজাৰ আগে আগে সকলো ধৰণৰ কাম সম্পূৰ্ণ হ'ব সকলো পথৰ মেৰামতিৰ কাম সম্পূৰ্ণ হ'ব নলাসমূহ বনোৱা হ'ব কিন্তু সেই নলাবোৰৰ বৰ্তমান সময়ৰ অৱস্থা দেখিলে আপুনি আচৰিত হ'ব যে গুৱাহাটীৰ মাছমজিয়াত বৰ্তমান সময়ত কেনে অৱস্থা এটাৰ মাজত মানুহ বাস কৰি আছে বা কিমান দিন ধৰি পানীৰ মাজত আবদ্ধ হৈ থাকিবলগীয়া হৈছে সেইটো আটাইতকৈ আজিৰ তাৰিখত ডাঙৰ প্ৰশ্ন প্ৰশ্ন এনেকুৱা নহয় যে বৰষুণৰ পানী আহি পানীৰে ভৰ্তি হৈ গৈছে তেনেকুৱা নহয় নলাৰ পানীৰে ৰাস্তা ভৰ্তি হৈ গৈছে তাৰ মাজত মানুহ বাস কৰি আছে এয়া মই বৰ্তমান উপস্থিত আছোঁ অম্বিকাগিৰি নগৰত আৰু অম্বিকাগিৰি নগৰৰ মিলন পথৰ অৱস্থাটো আপুনি চাই লওক যে মিলন পথত এতিয়া এনেধৰণে পানীৰে উপচি পৰিছে পানী কেৱল এয়া পানী হৈছে নলাৰ পানীৰে গোটেই পথটো উপচি পৰিছে আৰু ইয়াৰ মাজত মানুহ কিন্তু বাস কৰিবলগীয়া হৈছে নলা বুলিবলৈ আজিৰ তাৰিখত চিনচাপ নোহোৱা এটা অৱস্থা হৈ পৰিছে আৰু চিনচাপ নোহোৱা অৱস্থাটোৰ মাজত এইসকল লোক কেনেধৰণে দিন কটাইছে বা কি কি অৱস্থা হৈছে সকলোবোৰ আমি পাতিম তেওঁলোকৰ লগত কিন্তু প্ৰথমে দৃশ্য কিছুমান আমি দেখুৱাই লৈছোঁ যে নলাৰ অৱস্থা চাওক এইটো এটা নলা নামত আছে কিন্তু নলাটোৰ কাম নাই আৰু কাম নোহোৱাৰ কাৰণে পানী আজিৰ তাৰিখত অভাৰফ্ল' হৈ গোটেই ৰাস্তা ভৰি পৰিছে ইয়াৰ স্থানীয় লোক আছে কি অৱস্থা হৈ আছে এতিয়া অৱস্থা মানে একেবাৰে আহিব নোৱাৰা অৱস্থা মানে মানুহ অহা যোৱা ল'ৰা ছোৱালীবিলাকে স্কুল কলেজ যাব লাগে এইবিলাক খোজকাঢ়ি যাব নোৱাৰে খুব পানী ধৰক নলাৰ পানী এটা পানী বৰষুণৰ পানী হ'লেও যেন চাফা পানী হয় এটা সকলোৰে বাথৰুমৰ পানীবিলাকে নলাৰে এই নলাৰে ৰাস্তাৰে ওপৰত আহি আছে তো এই পানীবিলাক গছকি গছকি মানুহ যাব লগা হৈছে ল'ৰা ছোৱালীবিলাকে কিমান অশান্তিকৰ মানে এটা পৰিৱেশ আৰু তাৰ কাৰণে সেইটো অকল এইটো নহয় ন তাৰ কাৰণে বেমাৰ আজাৰো হ'ব এই পানীটোৰ পৰাতো বিভিন্ন ধৰণৰ ৰোগৰ বীজাণুবিলাকতো পানীত কঢ়িয়াই লৈ আছে ন সেইবিলাকে আৰু বেমাৰ কৰিব আল্টিমেটলি আমি বৰ মানে ভুগি আছোঁ আৰু কমপ্লেইন দিছে কমপ্লেইনটো দি থকা যায় মিউনিচিপালিটি কিন্তু তেওঁলোকেতো একো কাম নকৰে একো কাম নকৰে এই নলাৰ পানীৰ কাৰণে এতিয়া গোটেই ৰাস্তাটোও ভাগিবলৈ আৰম্ভ কৰিছে আপোনালোকৰ এনে বস্তুটো কেনেকুৱা হৈছে ফাৰ্ষ্ট থিং হৈছে যে নলাটো মাজে মাজে জি এম চি চাফা কৰে কৰি পেলাই কিন্তু এবাৰ চাফা কৰাৰ পিছত তেখেতসকলৰ খবৰ নাই আৰু আকৌ বস্তুখিনি আকৌ আপোনাৰ গাড়ী আহিলে আকৌ তাতে সোমাই যায় নলাটোতে সোমাই যায় আৰু নেক্সট থিং আমাৰ এইখিনি বিশেষকৈ মেইনলি জুৰু তিনিআলিটো ডেংগু এৰিয়া জোন ডেংগু এৰিয়া জোনত আপুনি চাওক এনেকুৱা যদি পানী হৈ থাকে ওচৰত ইমান মানুহ এইখিনি জেগাততো ডেন্স আছে পপুলেশ্যনটো ইমান ঘৰে ঘৰে লগা লাগি ঘৰ ইমান ল'ৰা ছোৱালী বাচ্চা আছে সেইটো কাৰণে অলপ ভয় লাগে কিন্তু তথাপি উপায়টো নাই কি কৰিব আৰু আপোনাৰ অৱস্থাই নাই ৰাস্তাটো চাওক আপুনি ৰাস্তাটো ক্ৰছ কৰিব নোৱাৰে আপুনি জোতা চেণ্ডেল পিন্ধি পেলাই গোটেই ৰাস্তা আপুনি এতিয়া আপুনি ধৰক চেণ্ডেল পিন্ধি গ'লেও আপোনাৰ ভৰিত ইনফেকশ্যন আৰু আপোনাৰ এইটো চোৱা এইটো দেখি এইটো দেখিলেই গম পাব এইটো কেনেকুৱা নালা হৈ গৈছে আৰু মেইন কথাটো হৈছে কি যে আপোনাৰ জি এম চি চাফা কৰাটো মানে চাফা কৰে ঠিকে আছে চাফাটো মাজে মাজে আহে মানুহ আহি পেলাই আপোনালোকৰ কি কৰে এই উঠাই লৈ নাযায় নেক্সট থৈ দিয়ে তাৰপিছত সেইটো আৰু আকৌ আল্টিমেটলি যেতিয়া একমাহ পিছত আহিব এতিয়াতো খৰালি হৈছে দিয়কচোন বৰষুণ এতিয়া এইখিনি বৰষুণ নাই বৰষুণৰ পানী নহয় দেখিছেনে নাই নালা অভাৰফ্ল' পানী সেইটো কাৰণে আপোনালোকৰ কি হৈছে বস্তুটো এই মানে অস্বাস্থ্যকৰ পৰিৱেশ আৰু আপুনিতো দেখিছেই গোটেইখিনি দেখাইছে চাগে আপোনালোকে হয় চিন্তুমণি শইকীয়া আপোনাক এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ আজি পুৱাৰ ভাগৰ পৰা আপুনি গুৱাহাটী মহানগৰীৰ কেইবাটাও প্ৰান্তৰ পৰিৱেশ দেখুৱালে আৰু এনেধৰণে এতিয়া অভাৰব্ৰিজেৰে আচলতে উন্নয়নৰ স্বৰূপ দেখাব খোজা চৰকাৰখনৰ দিনত কেনেধৰণে আচলতে পথৰ দুৰৱস্থাৰ বাবে জমৰ যাতনা মহানগৰবাসীয়ে ভুগিবলগীয়া হৈছে তাৰ প্ৰকৃত ছবিখন আজি আমি আপোনালোকক দেখুৱাৰ চেষ্টা কৰিলোঁ